কিছুমান ফটো দিছে ধৰা হ'ল আপুনি আজিৰ ভিডিঅ'টো যদি আপুনি ফেচবুকত ভিডিঅ' দিয়ে ফটো দিয়ে বা আপুনি কিবা পোষ্ট লিখে তাৰ ওপৰতো আপুনি ইনকাম কৰিব পাৰে তাৰ ওপৰত ডিটেইলছ ভিডিঅ' বনাইছো আৰু মানে বহুতে ফোন কৰি থাকে যে আমাৰ ভিডিঅ'টো এনেকুৱা হল অমু হ'ল অমুক হ'ল বহুত এক্সাইড একচাইড মলিছে অনলাইন পইচা কেইটা এইগিলাক লৈ ফোন কৰি থাকে আৰু মই আপোনালোকক দেখাম বঢ়িয়াকে দেখাম আৰু মই নৰ্মেল পেজ যদি আপোনালোকে ভাবি আছে মানে ভিডিঅ' দিম বা পইচা ইনকাম কৰিম বা ফটো দি ইনকাম কৰিম যিকোনো যেনেকে নহয় আপোনালোকে ইনকাম কৰিব পাৰে ফেচবুকত ধৰ হ'ল আপুনি গুড মৰ্ণিং বুলি লিখিলে তাতে ধৰ হ'ল বহুত কেইটাৰ লাইক আহিল ভাল এটা পইচা পাব পাৰে বা আপোনালোকে ধৰ হ'ল ফটো এখন দিলে তাত ৰিয়েকশ্যন ভাল আহিল এতিয়া তাৰ ওপৰতো পইচা আহিব পাৰে তেনেকে মই আপোনালোকক লাইফ প্ৰভ দেখাই দিম আৰু ফাষ্ট মই দেখাই দিম আপোনালোকৰ পেজটোৰ পৰা পইচা পাব নে নাপায় সেইটো মই দেখাম কিন্তু মই এইটো দেখা দেখুৱা নাই মই আগৰ ভিডিঅ'ত দেখাইছিলো যে ফেচবুক পেজ এটা কেনেকে ক্ৰিয়েট কৰিব লাগে আৰু ফটো চটো দি কেনেকৈ পইচা ইনকাম কৰিব পাৰিলে তাৰ ওপৰত মই দেখাইছিলো কিন্তু মই আজি দেখা দিম মানে আপোনালোকৰ পইচা পাব নাই মই প্ৰথমতে এইটো নৰ্মেল একাউণ্ট ঠিক আছে তেতিয়া এইটো নৰ্মেল একাউণ্ট আপোনাৰ হোম পেজ লৈ আছে ইয়াত আপোনাৰ লগত ক্লিক কৰিলো ইয়াত প্ৰফেচনেল ডেক্সবৰ্ড আছে ইয়াত ক্লিক কৰিলো একো গম পাব আৰু তেনেহ'লে বহুতে মোক ফোন কৰি থাকে সেইটো কাৰণে মই ভিডিঅ'টো বনালো আৰু যদি প'ষ্ট দিয়ে বা ফেচবুক ৰিলজ যদি দিয়ে তেনেহ'লে তাতো যদি আপোনালোকে লিখাটোৰ ওপৰতো ডিপেণ্ড কৰি মানে সেইটো ডাউন কৰি দিয়ে বা ডিলিট কৰি দিয়ে প্ৰক্ৰিয়া

বা প'ষ্টটো ভাল পাইছে বা ভিডিঅ'টো ভাল পাইছে যদি কোনোবাই ষ্টাৰ দিয়ে মানে এইটো মেনুৱেলি দিয়া বস্তু মেনুৱেলি যদি দিয়ে তেতিয়াহে পইচা আহে ষ্টাৰ বনাছ এইটো এড অন ৰিলচ মানে মানে যদি মই ৰিলচ দি থাকোঁ তেতিয়া পইচা নাপাম এইটোত বেলেগ দীঘল ভিডিঅ'ত মই এইটোত এইটো জৰিয়তে মই পইচা নাপাওঁ এইটোত অকল ৰিলছতহে পইচা পাওঁ আৰু এইটোত তাৰপৰা ইনভাইট কৰে আৰু এইটো আছে বনাছ বনাছ মানে এইটো হ'ল আপোনালোকে যদি ধৰা হ'ল প'ষ্ট লিখে যেনে ধৰা হ'ল গুড মৰ্ণিং এই কি কৰি আছা এনেকৈ কিবা কিবি লিখি দিয়াৰ পঢ়ক বা ধৰা হ'ল কাৰোবাৰ লিংক যদি শ্বেয়াৰ কৰিছে তাতে ধৰক ৰিয়েকশ্যন আহিল তেতিয়া পইচাৰ পায় তেতিয়া এইটো পইচা পাই ইনষ্টিম এপ মানে আপুনি দীঘল দীঘল ভিডিঅ' দিয়ে তিনিমিটৰ ওপৰত দীঘল ভিডিঅ' দিয়ে তেতিয়া এইটো পইচা পায় আৰু চাবচন ছাবসক্ৰিপশ্যন বহুতে যদি কিছুমান অফাৰ দিশ্যন মানে পে কৰিব লাগে সেনেকুৱা তাৰ সেইটো লাইভ আহে বা কিছুমান ছাবসক্ৰিপশ্যনৰ কাৰণে এক্সট্ৰাকৈ দিয়া থাকে সেইটো তেনেকুৱা এইকেইটা থ্ৰ দি আপোনালোকে পইচা পাব পাৰি কিন্তু মই এতিয়া পইচা পাব পৰা হৈছো নে নাই এইটো চাবৰ কাৰণে ইয়াত চাওক এভেইলেবল টু ছেট আপ ইয়াত ছেটআপ লিখা আছে ষ্টাৰ ষ্টাৰ মনিটাৰেশ্যনত মই এতিয়া পাওঁ মই মানে পইচাৰ পাব পৰা হৈছোঁ যদি মই ফটো দিওঁ বা ভিডিঅ' দিওঁ তেতিয়া মানে ষ্টাৰ যদি বেলেগে দিয়ে যেতিয়া মই ছেটআপ কৰা থাকে তেতিয়াহ'লে সেই পইচাটো দিলে মই পাম আৰু কিন্তু মই মানে ইয়াতে ৰিলচ দিলোঁ মই এইটো একাউণ্টছত পইচা নাপাওঁ বনাছ মই নাপাওঁ মানে যদি ধৰক ফটো দিওঁ বা কিছুমান প'ষ্ট দিওঁ তেতিয়া মই পইচা নাপাওঁ যদি ইনষ্টিম এড দীঘল ভিডিঅ' দিওঁ তেতিয়াও মই পইচা নাপাওঁ অকল মই এইটো একাউণ্টছত কিহত পইচাৰ পাওঁ ছাৰ পইচা পাওঁ মানে যদি কোনোবাই দিয়ে তেতিয়াহে পইচাৰ পাওঁ আৰু যদি এইকেইটাত মই কেতিয়া পাম যেতিয়া তাৰপৰা ইনভাইট কৰোঁ এইটো এড ইনভাইট হয় বনাচু ইনভাইট হয় আৰু ইনষ্টিম এডটো যেতিয়া কিছুমান কাইটেৰিয়া থাকে সেই কাইটেৰিয়াখিনি ফিল আপ হ'লে তেতিয়াহে এইটো বস্তু অন কৰি দিয়া যায় আৰু ইয়াত লাইভ এটা আছে লাইভটো শ্ব' কৰা নাই কি হয় নাই বা শ্ব' কৰা নাই মই গম নাপাওঁ আৰু ইয়াত এই গ্ৰীণ টিপ মানে ইলিজিবল থাকোঁ ইয়াত এইটো মোৰ মেইন পেজ আৰু মই য'ত মানে ভিডিঅ' দি থাকোঁ সেইটো মই দেখাইছোঁ আপোনালোকে এনেকৈ পইচাৰ পালে কেনেকৈ পাব মই দেখাই আছোঁ বাৰু তোৰ একাউণ্টছত মই ভিডিঅ' দিম সেইটো একাউণ্ট খুলিলোঁ আৰু এইটো ইয়াত ক্লিক কৰিলোঁ ছেইম চেম প্ৰচিডিঅ'ৰ ইয়াত প্ৰফেচনেল ডেক্সবৰ্ড আহিলোঁ তাৰপিছত ইয়াত চাওঁ আপোনালোকে ইয়াত আৰ্ণিংবিলাক শ্ব' হৈ আছে ইয়াত ছাইডত কল কৰিলোঁ চাইডত স্কল কৰি মডিটেশ্যন আহিলোঁ মডিটেশ্যন ক্লিক কৰাৰ পিছত ইয়াত ইয়াত মানে গ্ৰীণ টি কথা থাকিব লিখা থাকিব ইয়াৰ পেজ ইজ আৰ্নিং মানি মানে আপোনালোকৰ কোনো প্ৰব্লেম নাই আৰু তেনেকে চাব পাৰে আৰু যদি আপোনালোকৰ কিবা ডাউট থাকে কমেণ্ট কৰি জনাও আৰু বহুত মানে কিছুমান থাকে কপিৰাট ইউজৰ কাৰণে থাকে সেইগিলা মানে উঠাব লাগে যদি ধৰক কপিৰাট যদি থাকে পেজটো ডাউন হৈ যায় আৰু লিখাৰ ওপৰতো ডিপেণ্ড কৰে যদি আপুনি ভিডিঅ' যাই যদি লিখা ভুল হৈছে বা উল্টা উল্লেটা লিখিছে বা বেলেগ যদি শব্দ ইউজ কৰিছে তেতিয়া আপোনালোকৰ তাৰ পৰাও মানে ভিডিঅ'টো ডিলিট কৰি দিয়ে বা আকৌ সেইটো ঘূৰাই নিব লাগে যদি আপোনালোকে নাজানে তেনে সেইটো মানে বইলিং এণ্ড হেৰাছমেণ্ট বুলি কয় যদি তেনেকুৱা কিবা প্ৰব্লেম হৈছে তেনে কমেণ্ট কৰক কোনটো টপিকৰ ওপৰত ডাউট হৈ আছে মই ডিটেইলছ ইয়াত মই ভিডিঅ' বনাম আৰু যদি ভিডিঅ' কেনেকুৱা পালে কমেণ্ট কৰি জনাব